মাৰিত ইটোৰ পিছত সিটো জল বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে আৰু আজি পুনৰ জুৰুদৰ ভাস্কৰ নগৰৰ সমীপত এইটো এডাল প্ৰকাণ্ড পানীৰ পাইপ কিছু সময় পূৰ্বে প্ৰায় 12 বজাৰ লগে লগে এটা বিস্ফোৰিত শব্দ হৈ পানীৰ পাইপডাল ফাটি ইয়াত যথেষ্ট পৰিমাণৰ পানী নিৰ্গত হৈছিলে ইতিমধ্যে ভিজুৱেলছ দেখা পাইছে কি ধৰণে পাইপডাল ফাটি পানী বহু ওপৰলৈকে নিৰ্গত হৈছিলে বিবেকে গুৰুত্ব দিয়া নিদিয়া চৰকাৰে গুৰুত্ব দিয়া নাই এইটো দুখটো চৰকাৰখনৰ এই যে ৰাজগড় ফুটিলে কিমান নাম ঘটনা হৈছিলে কিবা কৰিলে জানো লাই আপুনি ব্ৰিজ পাৰ হৈ গৈছে ওপৰলৈকে পানী লাহে লাহে বস্তু বাঢ়ি গ'ল স্পীডটো বাঢ়ি গ'ল দুঘণ্টা হ'ল এতিয়া পানী পৰি আছে কিন্তু আপোনালোকে ক'ৰবাত বিভাগৰ মানুহ দেখিছে নেকি কোনো মানুহ নাই যিটো প্ৰজেক্টৰ পৰা 1000 কোটি টকা খৰচা হৈ গ'ল গেমনে পইচা লৈ পলাই গ'ল তাৰে ৰিয়েকশ্যন এইবোৰ এতিয়া আমি ইয়াত ধৰি থাকিম কাৰোবাৰ কাৰোবাৰ লোকেল ঠিকাদাৰক ধৰিম কিন্তু আচল পইচাটো তেওঁলোকে লৈ গ'ল ইনকোৱাৰী কৰিম প্ৰকল্পৰ নামত এই বিশাল ধনৰাশি খৰচ কৰি যি পাইপ লাইন ফুটিছিলে সেই পাইপ লাইনত এতিয়া এনেকুৱা ধৰণৰ অৱস্থা আজি যদি খাৰঘুলি কাইলৈ যদি মালিগাঁও পৰহিলৈ যদি ৰাজগড় আজি জুৰুত এই ধৰণে কাইলৈ ক'ত ফুটে সেয়া কোনেও ক'ব নোৱাৰে মুঠতে এই ধৰণৰ সমস্যা এতিয়া ৰাইজে ভুগিব লগা হৈছে